নমস্কার, মহিলা সকললৈ ডাঙর খবর। অমৃত বৃক্ষ আন্দোলনের ডাঙর খবর আহিছে, নতুনকৈ মেসেজও আহিছে, এয়া চাব পাৰে আপোনালোকে। আনফালে গাঁৱের যুবকে লাভ করব 15 লাখ টাকা। আপোনালোকে প্রতিটো সরকারি দরকারি খবর পাই থাকিবলৈ চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে লব। তো প্রথমটো গুরুত্বপূর্ণ খবর আহিছে, গাঁৱৰ যুবসকলে 15 লাখ টাকা লাভ করব। এইটো 19 জুনত অসম সরকারে কেবিনেট বৈঠকত সিদ্ধান্ত লৈছে। যেহেতু প্রত্যেকখন গাঁৱতে এটা যুব সংঘ থাকে, নতুবা ক্রিয়া সন্থা থাকে, প্রত্যেকখন গাঁৱতে নহলেও দুখন তিনিখন গাঁও মিলি হলেও এটা যুব সংঘ থাকে। আৰু সেই যুব সংঘৰ উন্নতিকৰণৰ বাবে গাঁৱৰ ল'ৰাসকলক 15 লাখ টকা দিব অসম চৰকাৰে কেবিনেট বৈঠকৰ 19 জুনৰ কেবিনেট বৈঠকত এই সিদ্ধান্ত লৈছে। আনহাতে দ্বিতীয়টো যি গুৰুত্বপূৰ্ণ খবৰ আছিলে, এই খবৰটো আসাম এমপ্লয়মেণ্ট অফিচৰ পৰা যোৱাকালিয়ে আহিছিলে। ইতিমধ্যে সকলোকে জনাইছোৱেই, 2 জানুৱাৰী 2024ৰ আগতে যিসকলে এমপ্লয়মেণ্টত নিজৰ নাম ৰেজিষ্টাৰ কৰিছিলে বা ৰিৰেজিষ্টাৰ কৰিছিলে, তেওঁলোকে পুনৰ 15 আগষ্টৰ ভিতৰত নিজৰ নাম এমপ্লয়মেণ্ট ছাৰ্ভাৰত অসমৰ কি কৰিব লাগিব, ৰিৰেজিষ্টাৰ কৰি ল'ব লাগিব। আনহাতে তৃতীয়টো যিটো খবৰ হয়, তৃতীয়টো খবৰ আহিছে অমৃত বৃক্ষ আন্দোলনৰ পৰা। অমৃত বৃক্ষ আন্দোলনৰ সেউজ আৰু বহনক্ষম ভৱিষ্যতৰ দিশত এক সবল খোজ, এইটো মাই গভ আসাম ৱেবছাইটত অসম চৰকাৰে আপডেট দিছে। 41টা বন সংমণ্ডলৰ অধীনৰ 54খন নাৰ্চাৰীত গছপুলি ডাঙৰ কৰা হৈছে, মুঠ প্ৰজাতি 75টা বাণিজ্যিকভাৱে লাভজনক গছপুলি। তো যিটো আমাৰ উদ্দেশ্য আছিলে 4.01 কোটি গছপুলিৰ অমৃত বৃক্ষ আন্দোলনৰ, তাৰে বৰ্তমানলৈকে ডাঙৰ হোৱা গছপুলি 3.85 কোটি হৈছে। তো এইটো এটা মহিলাসকললৈ যথেষ্ট ভাল খবৰ। এনেদৰে আপডেটবোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু ভিডিঅ'টি সকলোৰে সৈতে শ্বেয়াৰ কৰি দিব। ধন্যবাদ। জয় অসম, জয় হিন্দ।